বৰপেটা আৰু ধুবুৰী লোকসভা নিৰ্বাচনত এই দুয়োখন আসনতে অগপয় উৰুৱাব বিজয় ধ্বজা। এই দাবী অসম গণ পৰিষদৰ দুই নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু মনোজ শইকীয়াৰ। পিছে ফণীভূষণ চৌধুৰী আৰু জাভেদ ইছলাম দিল্লীলৈ গলেও হাতত থকা এখনো আসন এৰি নিদিওঁ বুলি হুংকাৰ দিলে অগপ নেতৃত্বই। সেইটো নাথাকা নহয়, সেইটো থাকিব, কাৰণ সেইটো যিহেতু পাঁচ বছৰৰ কাৰণে ফণীভূষণ চৌধুৰী ডাঙৰীয়া বিধায়ক হৈছিল, গতিকে এতিয়া যিহেতু তেওঁ লোকসভাৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব লগা হ'ল, গতিকে বাকী সময়ছোৱাও নিশ্চয় আমাৰ অগপৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে নিশ্চয় পৰৱৰ্তী সময়ত সেই আসনখন লাভ কৰাৰ ক্ষেত্ৰত কোনো অসুবিধা নহয়। লোকসভা নিৰ্বাচন প্ৰসংগত মন্তব্য কৰি ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ দাবী বৰপেটাত যুঁজ একপক্ষীয় হৈছে, তাত কোনো যুঁজেই নাই। বৰপেটা লোকসভা যিটো আসন, এইটো আমি নিশ্চিতভাৱে জয়ী হ'ব পাৰিম বিপুল ভোটত। আনহাতে ধুবুৰী লোকসভা সমষ্টিত যিমানেই দিন বাগৰিছে সিমানেই অগপৰ প্ৰাৰ্থী জাভেদ ইছলামৰ জনসমৰ্থন বাঢ়িছে বুলি কয় অগপ নেতা মনোজ শইকীয়াই। ধুবুৰী সমষ্টিটো প্ৰতিদিনেই আমি যথেষ্ট ইম্প্ৰুভ কৰিছোঁ। আমাৰ প্ৰাৰ্থী জাভেদ ইছলাম ডাঙৰীয়া ৰাইজৰ মাজত থাকি নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। আমাৰ দলৰ সভাপতি অতুল বৰা ডাঙৰীয়া, কেশৱ মহন্ত ডাঙৰীয়া আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকে ধৰি সকলোৱে গৈ নিৰ্বাচনী প্ৰচাৰত তাত ব্যস্ত হৈ আছে। আৰু আমি ভাবোঁ যে ধুবুৰীটো আমি বিচৰা ধৰণে আমি ফলাফল লাভ কৰিবলৈ সক্ষম হ'ম। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।